নমস্কাৰ বন্ধুসকল মই আপোনালোকৰ আগত অন্য এটা ভিডিঅ' লৈ সাজু হৈছোঁ মই পঞ্চমী ৰবিদাস আপোনালোকে মোৰ ভিডিঅ'সমূহ চাইছে আৰু মোৰ ভিডিঅ'সমূহ আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ কৰিছে আৰু আপোনালোকে ছাবস্ক্ৰাইব কৰিছে তাৰ বাবে আপোনালোকলৈ মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ আৰু আপোনালোকে এই ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু মাজতে আপোনালোকে কাটি কাটি নাচাব সম্পূৰ্ণকৈ চালেহে আপোনালোকে ভিডিঅ'টো গম পাব ভিডিঅ'টো কি ক'ব বিচাৰিছোঁ মই আৰু আপোনালোক এহে বন্ধুসকল ভিডিঅ'টো চাওঁ আহক মই ভিডিঅ'ৰ কাৰণে যিখিনি কথা ক'ব বিচাৰিছোঁ আপোনালোকক আপোনালোকে সকলোৱে মন দি শুনিব আজি আমি চাৰিগৰাকীয়ে ইয়াত পাত তুলিবলৈ আহিছোঁ এগৰাকী ৰাতিপুৱা পাঁচটা বজাতে আহিলে তাই অহাৰ কাৰণটো আপোনালোকক কৈ লওক পোন প্ৰথমবাৰে মই তাই এই কাৰণটো হ'ল এতিয়া গম পাইছে ৰেচন কাৰ্ড আৰু আধাৰ কাৰ্ড লিংক কৰি আছে যিহেতু আমাৰ ৰেচন কাৰ্ড থাকিলেই নহ'ব আধাৰ কাৰ্ড থাকিব লাগিব আৰু আধাৰ কাৰ্ডৰ নাম্বাৰটো ৰেচন কাৰ্ডৰ লগত লিংক থাকিব লাগিব আৰু হাতৰ আমাৰ ফিংগাৰ প্ৰিণ্ট জমা দিব লাগিব যিহেতু তেতিয়াহে আমি চাউল পাম এই তাই আজি চাৰিদিনৰ পৰা গৈ আছে চাউলৰ ৰেচন কাৰ্ডখনত নিজৰ আঙুলি হিচাপ দিবলৈ পৰিমাণে ফিংগাৰ প্ৰিণ্ট দিবৰ কাৰণে কিন্তু দিব পৰা নাই আমাৰ যোনখন মানে কৌপাতিৰ দোকান বুলি কৈছোঁ আৰু আপোনালোকে আপোনালোকে নিশ্চয় বুজি পাবই এই তাতে বহুতো মানুহ আছে আৰু সকলো একেদিনাখনে বা একে কোবতে সকলো ফিংগাৰ প্ৰিণ্ট লোৱাটো সম্ভৱ নহয় সেয়েহে তাই আজি চাৰিদিনৰ পৰা গৈ আছে ফিংগাৰ প্ৰিণ্ট দিবৰ কাৰণে আৰু দিব পৰা নাই দিব নোৱাৰাৰ কাৰণে আজি তাই ৰাতিপুৱাতে আহিলে ৰাতিপুৱাতে আহি নিজৰ হাজিৰা পাত ঠিকা ছিঙি লোৱাৰ পাছতে তাই দহটামান বজাত যাব আঙুলি চাব দি আহিব আৰু দিয়াৰ পাছত যদি সময় হয় নিশ্চয় আকৌ আহিব পাত তুলিবৰ কাৰণে এয়া দেখিছে পাতে এনেকৈ থোৱা হৈছে আৰু এয়া পানী বটলবিলাক আমি এনেকৈয়ে থৈছোঁ আৰু আপোনালোকে নিশ্চয় গম পাইছেই আমি ঠিকা পাত তুলি আছোঁ আৰু ঠিকা পাত তুলিছোঁ যদি আপোনালোকক মই জনাই দিওঁ ঠিকাপাতৰ কেইটকাকৈ ৰেট দিয়ে ঠিকাপাত আমি তুলি আছোঁ কিন্তু আমাক ছটকাকৈ দিয়ে আৰু কোনোবা জেগাত সাত টকাও দিয়ে কিন্তু দিন হাজিৰা কৰোঁ বুলি ক'লে মানে এদিনতে এশ আশী টকা দিয়ে নহ'লে এশ সত্তৰ টকা আৰু নহ'লে এশ ষাঠি টকা দিয়ে সিমানতে কৰিবলগীয়া হয় ঠিকাপাত তুলিলে দুশমান বেছিকৈ পোৱা যায় সেয়েহে ৰাতিপুৱা সোনকালে যোনে যেনেকৈ পাৰে খাই বৈ আহি ঠিকাপাতখিনি ছিঙি দিলে মানে নিজৰ হাজিৰাটো ওপৰ ইঞ্চি আৰু দুশমান থাকিব বুলি চেষ্টা কৰে ৰাতিপুৱাতে ওলাইয়ো আহিব নোৱাৰি গম পাইছে আপোনালোকে মাইকী মানুহৰ নিজৰ ঘৰুৱা কিছুমান কাম থাকে আৰু অকল হাজিৰা কামখিনি কৰিলেও নহ'ব ঘৰৰ কামবিলাক কৰি আজৰি কৰি আহিব লাগে নিজেও খাই ল'ৰা ছোৱালীকো খুৱাই বোৱাই আৰু ঘৰৰ সমস্ত দায়িত্ব কৰ্তব্য পালন কৰাৰ পাছতে কামলৈ আহিব লাগে আপোনালোকক মই এই ভিডিঅ' আকাৰে এইটোকে জনাব বিচাৰিছোঁ এতিয়াও কিছুমান জেগা আছে যিহেতু আপোনালোকে জানে মহিলাসকলো কাম কৰি চলি খাই বৈ আছে আৰু মহিলাসকলৰ হাজিৰা বহুত কম পুৰুষসকলতকৈ আৰু তেওঁলোকো নকৰিলে নহয় ঘৰখনৰ কাৰণে এতিয়া বয় বস্তুবিলাকৰ যি দাম বাঢ়িছে লগতে ল'ৰা ছোৱালী পঢ়া শুনাৰ আৰু সৰু সুৰা সমস্যা কিছুমান মানুহৰ তাকেই আৰু বেমাৰ আজাৰবিলাকো থাকে আপোনালোকে গম পায় যিহেতু আপোনালোকেও সেইবিলাকৰ বিষয়ে জানে আৰু আমাৰ দুখীয়া সমাজৰ দুখীয়া কিছুমান পৰিয়াল আছে যিসকলো সদায় ভুক্তভোগী হয় বয় বস্তু কিনিবৰ কাৰণেও সমস্যাত পৰে আৰু চাউল দাইল পেটে পেটে খাওঁ বুলি ক'লেও সমস্যাত পৰে মই ভিডিঅ' পৰা ইয়াকে জনাব বিচাৰিছোঁ যিসকল মানুহে কয় গৃহিণী বুলি তেওঁলোকৰ তেওঁলোকেও নিশ্চয় জানে মহিলাসকলো এতিয়া বৰ্তমান গৃহিণী হৈ থকা নাই তেওঁলোকো বাহিৰত কৰিবলগীয়া হয় আৰু নকৰিলে ঘৰ পৰিয়াল চলিবৰ কাৰণে অসুবিধা হয় আৰু তেওঁলোকেও চেষ্টা কৰে ঘৰ সংসাৰখন অলমান ভালে দুখলৈ চাও পাৰ মহিলাসকলো চেষ্টা কৰি আহিছে ঘৰ সংসাৰখনৰ কাৰণে নিজৰ ল'ৰা ছোৱালীৰ চিন্তাৰ কাৰণে ল'ৰা ছোৱালী ভৱিষ্যত ভাল হ'বৰ কাৰণে লাগি আছে আৰু আপোনালোকে নিশ্চয় জানে মহিলাসকল যেতিয়া ঘৰৰ পৰা বাহিৰলৈ ওলাই আহে কিন্তু ঘৰৰ সকলো দায়িত্বখিনি ঘৰতে এৰি আহিবলগীয়া হয় ল'ৰা ছোৱালীবিলাককো যাতে স্কুল নিয়া নহয় আৰু ল'ৰা ছোৱালীবিলাকে ঘৰতে যে আপোনালোকে গম পায় মাখি মাৰি থাকিবলগীয়া হয় কাৰণ মাক বাপেকে যেতিয়া ঘৰৰ পৰা ওলাই আহে ল'ৰা ছোৱালীবিলাক ঘৰতেতো মাখি মাৰি থাকিব তেওঁলোকে স্কুল যোৱাৰ ব্যৱস্থা নাইকিয়া হ'ব আৰু আপোনালোকে গম পায় যিসকল মানুহ দিন হাজিৰা কৰি খাই বৈ আছে তেওঁলোকৰ ল'ৰা ছোৱালীয়ে শিক্ষিত সমাজত নপৰেই অলপমান এৰায়ে চলে আৰু আপোনালোকে জানেনে বয় বস্তুসমূহ যি দাম হৈছে ল'ৰা ছোৱালী পঢ়াব শুনাবৰ কাৰণে আজিৰ দিনত পাৰিব কি নোৱাৰে তাৰো চিন্তাহে হৈছে যিয়ে আপোনালোকে জানেই কাৰণ প্ৰত্যেকে যি দিন হাজিৰা পায় সেইকেইটকাই ঘৰখন চলিব নে ল'ৰা ছোৱালী ভৱিষ্যত চিন্তা কৰিব তাৰ মাজতে বহুত দুমোজা হৈ পৰে আৰু এনেকুৱাও এতিয়াও পৰিয়াল আছে যিসকলে লঘোণে ভোকে দিন কটাবলগীয়া হয় মই এতিয়াও পাইছোঁ দুটামান পৰিয়ালত যে যিসকলে দিনতো খানা নাখায় ৰাতিও খানা খাব নোৱাৰে আৰু ৰাতিপুৱাও খানা নোখোৱাকৈ কামলৈ যায় কাম কৰাৰ পাছতো যেতিয়া পইচা কেইটকামান আনে ঘৰলৈ আৰু যেতিয়া বাকী দোকানলৈ যায় বাকী কাটি থৈ দিয়ে তেওঁলোকক কেনেকুৱা লাগে নিশ্চয় তেওঁলোকে নিজে অনুভৱ কৰিব পাৰে যাৰ হয় তেওঁহে সেই বিষয়ে জানিব কিন্তু যাৰ পৰিস্থিতি এনেকুৱা নাই হোৱা তেওঁলোকে নিশ্চয় ভাবিব নোৱাৰে এনেকুৱা ধৰণৰ কথা আৰু মোৰ মনত কেতিয়াবা বহুত বেয়া এটা ভাৱ আহে যে যিসকলে কষ্ট কৰে দিনে ৰাতিয়ে কষ্ট কৰিয়ে থাকে কিন্তু তেওঁলোকৰ সমস্যা শেষ নহয়েই কাম কৰাৰ পাছতো নিজৰ ইচ্ছামতে কিবা এটা খাবলৈ নাপায় আৰু কিবা এটা ভাল বস্তু ল'বলৈ নাপায় তেওঁলোকে যিকেইটকা ইনকাম কৰি আনে সেইকেইটকাই ডাল চাউল খাই সপ্তাহটো চলিবৰ কাৰণে হয়হে কিন্তু তেওঁলোকৰ ল'ৰা ছোৱালীক কেনেকৈ তেওঁলোকে পঢ়াব আৰু কেনেকৈ ল'ৰা ছোৱালী আজি নতুন প্ৰজন্মৰ নতুন শিক্ষা হ'ব তাকে মই একো ভাবি নেপাওঁ আৰু আপোনালোকে নিশ্চয় জানে নতুন প্ৰজন্ম বুলি ক'লে অকল দুজনমানৰ সন্তানে যে সুশিক্ষিত হ'ব লাগে বা হ'ব পাৰে পাৰে সেইটো কথা নহয় এতিয়াও আছে কিছুমান দুখীয়া পৰিয়ালৰ পৰা ভাল গুণী জ্ঞানী মানুহ হৈছে কিন্তু আমাৰ গাঁওখনৰ বিষয়ে মই আপোনালোকক কৈছোঁ আৰু ভিডিঅ'সমূহ নিজৰ গাঁৱৰ পৰাই বনাই আপোনালোকক দিছোঁ আৰু আপোনালোকে মোৰ ভিডিঅ'সমূহ চাই কেনে পাইছে মই নেজানো মই মোৰ গাঁৱৰ মানুহৰ মানসিকতাৰ আৰু পৰিৱেশটোৰ ওপৰতে মই বনাইছোঁ আৰু আপোনালোকে নিশ্চয় মোক সহায় কৰি যাব আমাৰ গাঁৱৰ এতিয়াও কিছুমান পৰিয়াল আছে যিসকলে দিন হাজিৰা কৰে কৰাৰ পাছতো ভাতটো এসাঁজ ভালকৈ খাব নাপায় যি দাম বস্তু আৰু দুয়ো তিনি চাৰিটা ল'ৰা ছোৱালী থকা ঘৰত ৰাতিপুৱা গধূলি তিনি টাইম খানা খোৱাটো বহুত অসম্ভৱ হৈ পৰে তেওঁলোকে কেতিয়াবা লঘোণতে থাকে আৰু দোকানত যেতিয়া বাকী বেছি হৈ যায় তেওঁলোকে যিকেইটকা সপ্তাহটোত গোটাই আনে সেইকেইটকা দোকানত দিয়াৰ পাছতে তেওঁলোকে আকৌ পুনৰ নেক্সট সপ্তাহটোৰ কাৰণে চিন্তা কৰিবলগীয়া হয় যেন কাম ক'ত পাম ক'ত কৰিম কি কৰিলে ঘৰখন মোৰ দ্বিতীয় সপ্তাহটো চলিব পাৰিম কেনেকৈ চলিম সেইসমূহ চিন্তা কৰে আৰু এনেকুৱা হৈ যায় সপ্তাহটো কাম নকৰা আগতেই বাকী হয় দোকানত কিন্তু বাকী কৰা দোকানৰ মালিকে জানো বস্তুখিনি ফ্ৰীকৈ পোৱা নাই তেওঁলোকো আৰু তেওঁলোকেও বাকীখিনি কাটিবলৈ বাধ্য আৰু সেই বাধ্যক্ৰমতে পৰিয়ালটো কেতিয়াবা লক্ষণতো থাকিবলগীয়া হৈ যায় এনেকুৱা হয় যে চাহপাতৰ ৰেট এটা কেতিয়াও নিৰ্ধাৰিত নাই হোৱা আৰু নহ'বই চাগে দুখীয়া মানুহ সদায় দুখীয়া হৈয়ে থাকিব লাগিব কিজানি যিসকলে লঘোণে থাকে সদায় কিজানি তেওঁলোক লঘোণেই থাকিব লাগিব তেওঁলোকৰ যদি লঘণত নাথাকে থাকিবনো কোনে কষ্ট যদি তেওঁলোকে নকৰে কৰিবনো কোনে সেয়াও হয় আপোনালোকে মোৰ কথাবিলাকত অকণমান ৰাফলি কোৱালেখীয়া পাইছে কিন্তু আপোনালোকে এইটো নাভাবিব মই আপোনালোকক কৈছোঁ মই যি পৰিস্থিতি আৰু যি কথা বতৰাখিনি শুনিছোঁ বা কথা পাতি গম পাইছোঁ সেইখিনিকে আপোনালোকক মই ভিডিঅ' আকাৰে দিছোঁ দিয়াৰ কাৰণে আপোনালোকে মোক ভুল নুবুজিব পাৰিলে মোক ক্ষমাই কৰি দিব যিটো মই দেখিছোঁ আৰু শুনিছোঁ তাকে মই ভিডিঅ' আকাৰে আপোনালোকক জনাবলৈ চেষ্টা কৰিছোঁ এতিয়াও এনেকুৱা পৰিয়াল আছে যি লঘোণে ভোগে দিনত পানী খাই কাম কৰি ৰাতিও লঘোণে ভোকে সন্ধানৰ লগত শুবলগীয়া হয় যিসকলৰ হৈছে তেওঁলোকে নিশ্চয় অনুভৱ কৰিব পাৰে কিন্তু যিসকলৰ নাই হোৱা তেওঁলোকে কৰিব নোৱাৰে আৰু আপোনালোকৰ সকলোকে কৈছোঁ বুলি নেভাবিব আৰু আপোনালোকক মই দুখ দিয়া দিবলগীয়াকৈ ভিডিঅ'টো বনাইছোঁ বুলি নাভাবিব আপোনালোকে মনত অলপ অনুতপ্ত কৰিব পাৰে যে আমাৰ আপোনালোকৰ মনত অলপ অনুভৱ কৰিব পাৰে যে পৰিস্থিতি মানুহক কেনেকুৱা এটা অৱস্থা কৰি দিয়ে যি দোকানলৈ যোৱাৰ পাছত তেওঁ বস্তু আনিব নোৱাৰে ঘৰত আৰু লঘনত শুবলগীয়া হয় যিকেইটকা সপ্তাহত পায় সেইকেইটকা দোকানতে দিবলগীয়া হয় যি প্ৰথমবাৰ সপ্তাহত কাম কৰাৰ পাছত এক্সটো সপ্তাহ কাম নকৰাৰ আগতেই বাকী দোকানত হৈ যায় তেওঁলোকেহে জানে মানুহৰ প্ৰত্যেকৰে বেমাৰ আজাৰ থাকেই পৰিয়ালত কাৰোবাৰ এজনৰ যেতিয়া বেমাৰ হয় কিন্তু মেডিকেল নিম নিনিম বুলি চিন্তা কৰি থাকোঁতে মানুহজন নিশ্চয় মৰি হেৰাই শেষ হ'ব নেকি কেতিয়াবা এনেকুৱা লাগে যে মেডিকেল নাযায় ঘৰতে বহি থাকে আৰু মেডিকেলৰ কথা ক'লে পইচাৰ চিন্তা আহে এতিয়াও আছে এনেকুৱা পৰিয়াল যিসকলে দৰৱ নোখোৱাকৈ নিজৰ দেহাতে বেমাৰ শুকুৱাই আৰু ৰ'দে বৰষুণে কাম কৰি পোহপাল দি আছে পৰিয়ালক আৰু আপোনালোকে নিশ্চয় শুনি বেয়া পাবও পাৰে এনেকুৱাও আছে যি বেমাৰী হৈ যোৱাৰ পাছতো কাম কৰি নিজৰ দেহাটোকো একেবাৰে শেষ কৰিবলগীয়া পৰিস্থিতি হৈ পৰে আপোনালোকক মই এই ভিডিঅ'টো বনোৱাৰ কাৰণে বেয়া নাপাব ইয়াকে কৈ মই মোৰ ভিডিঅ'টো সামৰণি মাৰিছোঁ আৰু ভিডিঅ'টো চাই শুনি কেনে পালে মোক নিশ্চয় কমেণ্টত জনাব আৰু পাৰিলে মোৰ ভিডিঅ'সমূহ চাই যদি আপোনালোকে ভাল পাইছে ছাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিব পাৰিলে শ্বেয়াৰো কৰি দিব অন্য এজন ব্যক্তিয়ে পোৱাকৈ আৰু অন্য এটা মই ভিডিঅ' দিয়ালৈ আপোনালোকে অপেক্ষা কৰিব আৰু মোক মৰম আশীৰ্বাদ দিব আহক বতৰৰ গৰম মানুহৰ গৰম কামৰো গৰম যিহেতু গৰম গৰমতে মই গৰম গৰম কথা ক'লোঁ যদি আপোনালোকে মোক ক্ষমা কৰি দিব আৰু মই এই ভিডিঅ'টো এই মুহূৰ্ততে শেষ কৰিব বিচাৰোঁ এটিকলি দুটি পাত মোক দিয়া আশীৰ্বাদ দীঘল দীঘল আশীৰ্বাদ ল'লোঁ মই মাৰিলোঁ মই লং জাপ ঘৰ যাওঁ বাই বাই তা তা এই দেখিছে বাগানত মাৰি থাকোঁ কেনেকৈ হাতৰ চাপ আপোনালোকে মোৰ আশীৰ্বাদ দি যাব জয় আই অসম নমস্কাৰ জয় ভাৰত